Now feel the bass. Hi friends, কি খবৰ আপোনালোকৰ? তো আজি আৰু এটা নতুন ভিডিও লৈ আহিলো আপোনালোকৰ বাবে। আজি ভিডিওটো সাউন্ডৰ হ'ব, তো সাউন্ড টেষ্ট থাকিব ডেৰপিয়াৰ সাউন্ডৰ বিয়া ভাড়া মাৰাৰ। তো আপোনালোকক দেখুৱাইছো সম্পূৰ্ণ ফুল ভিডিও, আপোনালোকে লাষ্টলৈকে চাই থাকিব। আৰু যদি চেনেলটো নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক কৰিব আৰু কমেন্ট কৰি জনাব ক'ৰ পৰা চাই আছে। কৈ আছো এম্প্লিফায়াৰটো কি অঞ্চল চলাইছিলো সেইটো জনাই দিম আৰু লগতে সাউন্ড টেষ্টও থাকিব। তো আমি এতিয়া বিয়া ভাড়াৰ যেটো প্ৰগ্ৰাম মাৰিছিলো সেইটো পুৰা ফুল ভিডিও চাও। আৰু টপ দুটা চলোৱা আছিল তো অঞ্চল, তো আপোনালোকক মই দেখুৱাইছো, চাই ল'ব পাৰে। পেৰেল কৰি দিছিলো, এটা চেনেলৰ পৰা আহি ডাইৰেক্ট স্পিকনটো লাগি গৈছে আৰু এই টাৰ্মিনেলৰ পৰা আউটপুটটো লৈ ফেলে বেলেগ এটা টপত দি দিছো। তো এনেকৈ পেৰেল কৰি ফেলে 2 ohms কৰি দিছো। আৰু লো গিটা আছিল ডাইৰেক্ট সিঙ্গেল 4 ohmsৰ আছিল। তোমালোকে দেখাই পাই আছে এইটো সিঙ্গেলকে আহিছে 4 ohmsৰ, আৰু ইফালে তলত এটা আছে সিঙ্গেলকে। তো দেখাবলে আপোনালোকে কানেকশনটো। আৰু ফ্ৰেন্ডছ চাব পৰা এইটো হৈছে ষ্টেঞ্জাৰ SPB 4K। তো ইয়াত টপ দুটা চলোৱা হৈছে। এ চেনেলত চলাইছো 2 ohmsৰ চলাইছো, আৰু যেটো বি চেনেল এইটো এনে পৰি আছে। তো চাব পাৰে আপোনালোকে এইটো খালি হৈ আছে। আৰু এই এ চেনেলটোত বজাইছো পুৰা 40% সাউন্ডত 2 ohmsত বজাইছো। ধুনিয়া সাউন্ড কোৱালিটি আহিছে, পুৰা হাই পাস ফিল্টাৰ অন কৰা আছে, পুৰা লং ট্ৰ গৈছে। আৰু এইটো XDA 7000 আহুজাৰ তো আপোনালোকে জানে। এইটোত বেছ চলাইছো, পুৰা 80% সাউন্ড দিয়া আছে, তথাপিতো ক্লিপ মাৰা নাই চাওক গাইস। তো ষ্টেবিলাইজাৰ যদি আপোনালোকে ভাল পুৰা ফুল লোড দিয়ে ষ্টেবিলাইজাৰ যদি আপোনালোকে 7 কিলো ইউজ কৰে তেতিয়াহ'লে পুৰা ধুনিয়া সাউন্ড কোৱালিটি পাব ইয়াত। তো জানে আপোনালোকে ষ্টেবিলাইজাৰ বেছি যদি সমান ওৱাট দিয়ে তেনেহ'লে আপোনালোকে ভলিউম পুৰা বেছি দিব পাৰিব। Attention please. Welcome to the high quality sound check. Keep quiet and feel the trapper. Trapper test completed. Now feel the bass. Bass test completed. Now close your eyes and feel the vocal. তো কেনে পালে ভিডিওটো চাই। আৰু নেক্সট ভিডিও আহি আছে এক্সপিয়াৰ সাউন্ড টেষ্ট, সেইটো কিবাৰে বিয়া ভাড়াৰে হয়। তো আপোনালোকে নেক্সট ভিডিওটো চাব নাপাহৰিব। আৰু যদি চেনেলটো নতুনকৈ আহিছে আপোনালোকে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি যাব দেই।